Hello everyone, welcome back to Maggi Points by eKuhipath. Jot niki ami protito video eta scheme ba soni discuss koru only within 2 minutes. Aji asoni to hoise Assam Kalpataru asoni. So ei asoni bikhoy jodi ami sao etu particularly eta arthik saharjo eta dia jabo nibonua hokolor babe kintu hihote BPL ba below poverty line category under poribo lagiboge. Aru ei scheme under jito saharjo dia jabo hetu directly transfer hobo amar beneficiary account leke. আৰু এই স্কিমটো যদি আমি চাও আমাৰ অসম গৱৰ্ণমেণ্টৰ দ্বাৰা আনা গৈছেগে আৰু এই স্কিমটো ইমপ্লিমেন্ট হ'ব বাই দা Assam Khadi Village Industries, the Rural Employment Guarantee Program and other types of P&D departments, তাৰ মানে Planning and Development Departments বিলাক। Moving on, ইয়াতে যেটো সাহায্য দিয়া যাব সেই সাহায্যটো তিনিটা কম্পোনেন্টছত ক্যাটেগৰাইজ কৰা গৈছে ভাঙি দিয়া গৈছেগে। ফাৰ্স্ট কম্পোনেন্ট যদি আমি চাও তেতিয়া হলে ইয়াতে এটা 7000 টকাৰ এটা সাহায্য দিয়া যাব আৰু যি সকলৰ এন্টাৰপ্ৰাইজেছ আছে লাইক পল্ট্ৰি, পিগাৰী, ৰিক্সা, পান শপ, টেইলাৰিং, শিল্পম, ৰিয়াৰিং, সেলুন এটসেট্ৰা। সেকেন্ড কম্পোনেন্ট যদি আমি চাও তেতে এটা সাহায্য দিয়া যাব 7000 ৰ পৰা 40000 ৰ ভিতৰত আৰু ইয়াতে কিন্তু যোনজন হিত অধিকাৰী আছে বেনিফিচিয়াৰী যোনজন আছে হিহতেও এটা কন্ট্ৰিবিউশন কৰিব লাগিব অফ maximum 20%. So maximum 20% হিহতে এটা কন্ট্ৰিবিউশন কৰিব লাগিব আৰু এই সেকেন্ড কম্পোনেন্টত হিহতকে সাহায্য দিয়া যাব যাৰ নেকি এন্টাৰপ্ৰাইজেছ খিনি সাপোৰ্ট কৰা গৈছে বাই দা Assam Khadi Village Industries Board and the Rural Employment Guarantee Program. Third component যদি আমি চাও তেতিয়া হলে 40000 ৰ পৰা 75000 লৈকে এটা সাহায্য দিয়া যাব আৰু ইয়াতো যদি আমি চাও তেতিয়া হলে maximum 20% এটা হিত অধিকাৰী সকলে এটা কন্ট্ৰিবিউশন কৰিব লাগিব আৰু থাৰ্ড কম্পোনেন্টত অকল মাইক্ৰো এন্টাৰপ্ৰাইজেছ বিলাককে দিয়া যাব যাৰ নেকি এটা সাপোৰ্ট আছে আন্ডাৰ দা ইন্ডাষ্ট্ৰি এণ্ড কমাৰ্চ ডিপাৰ্টমেন্ট আৰু এনেদৰে স্কিমবোৰৰ কথা জানি থাকিবৰ কাৰণে আমাৰ চেনেলটো লাইক এণ্ড সাবস্ক্ৰাইব কৰি থওক ধন্যবাদ